পাচন ডাইজেশ্যন। খাদ্যৰ জটিল জৈৱ অণুবোৰ সৰল অণুলৈ ৰূপান্তৰিত কৰাৰ প্ৰক্ৰিয়াটোৱেই হৈছে পাচন ডাইজেশ্যন। যিবোৰ উৎসেচকে খাদ্যৰ পাচনত সহায় কৰে তাক পাচক উৎসেচক ডাইজেষ্টিভ এনজাইমছ বোলা হয়। মানুহৰ মুখ গহ্বৰত পাচন প্ৰক্ৰিয়া ডাইজেশ্যন ইন দ্য হিউমেন বাকেল কেভিটি। মানুহৰ মুখ গহ্বৰত সাধাৰণতে ভৌতিক আৰু ৰাসায়নিকভাৱে খাদ্যৰ পাচনৰ প্ৰাৰম্ভিক পৰ্যায় আৰম্ভ হয়। গোটা খাদ্যবস্তুবোৰ দাঁতেৰে ভালদৰে চোবাই গুৰি কৰি লোৱাটো মুখ গহ্বৰৰ পাচনৰ ভৌতিক ক্ৰিয়াৰ ফলাফল। আহাৰ গ্ৰহণৰ সময়ত মানুহৰ মুখ গহ্বৰত থকা লালটি গ্ৰন্থি বা চেলাইভা গ্লেণ্ডে টাইলিন নামৰ এবিধ পাচক উৎসেচক ক্ষৰণ কৰে বা নিঃসৰণ কৰে। এই টাইলিনে লালটি ৰসৰ সৈতে চোবাই খাব ধৰা খাদ্যখিনি বিজলুৱা কৰে যিয়ে খাদ্য গিলাত সহায় কৰে। টাইলিনে কেৱলমাত্ৰ খাদ্যৰ অণুত থকা কাৰ্বহাইড্ৰেট অংশৰহে পাচন ঘটায় আৰু সিও আংশিকভাৱে। খাদ্যৰ কাৰ্বহাইড্ৰেট অণু আৰু টাইলিনৰ মাজৰ ক্ৰিয়াটো হৈছে পাচনৰ ৰাসায়নিক প্ৰক্ৰিয়া। টাইলিনে খাদ্যৰ কাৰ্বহাইড্ৰেট অংশক মাল্টোজ আৰু ডিক্সটিন নামৰ আংশিকভাৱে সৰল অণুলৈ ৰূপান্তৰিত কৰে। ইয়াৰ পিছৰ পৰ্যায়ত বিজলুৱা খাদ্যখিনি জিভা আৰু মুখ গহ্বৰৰ যৌথ ক্ৰিয়াৰ ফলস্বৰূপে ইছোফেগাছ বা খাদ্যনলীৰে পাকস্থলীত প্ৰৱেশ কৰে য'ত খাদ্যৰ দ্বিতীয় পৰ্যায়ৰ পাচন ক্ৰিয়া আৰম্ভ হয়। মানুহৰ মুখ গহ্বৰত হোৱা খাদ্যৰ পাচন প্ৰক্ৰিয়াক আমি ৰাসায়নিক বিক্ৰিয়াৰ সমীকৰণৰ সহায়ত দেখুৱাব পাৰি। সমীকৰণটো এনেধৰণৰ: কাৰ্বহাইড্ৰেট প্লাছ টাইলিন কাৰ্চিন থাকিব ৰাসায়নিক বিক্ৰিয়াৰ সমীকৰণৰ ক্ষেত্ৰত। আমি ইয়াত লিখিম মুখ গহ্বৰত, যিহেতু ৰাসায়নিক বিক্ৰিয়াটো মুখ গহ্বৰত সংঘটিত হয়। ইয়াৰ পৰা যি ৰাসায়নিক বিক্ৰিয়াৰ পৰা আমি বিক্ৰিয়াজাত পদাৰ্থ পাম, অৰ্থাৎ খাদ্যৰ কাৰ্বহাইড্ৰেট অণু আংশিকভাৱে সৰল অণুলৈ ভাঙি যায়, সেই সৰল অণু দুটা হ'ব মাল্টোজ আৰু ডিক্সটিন নামৰ সৰল অণুলৈ খাদ্যৰ কাৰ্বহাইড্ৰেট অংশ ভাঙি যায়। ইয়াৰ পিছত কাৰ্বহাইড্ৰেট অণুৰ অৰ্ধপাচিত অংশসহ বিজলুৱা খাদ্যখিনি পাকস্থলীত প্ৰৱেশ কৰে য'ত খাদ্যৰ দ্বিতীয় পৰ্যায়ৰ পাচন প্ৰক্ৰিয়া আৰম্ভ হয়।